সমগ্র দেশজুৰি আজি উলহ মালহেৰে পালন কৰা হৈছে 74তম গণৰাজ্য দিৱস গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি ঐক্যতান সাংস্কৃতিক গোষ্ঠী লেডুৰ উদ্যোগত আজি অঘৰি আৰু মগনিয়াসকলৰ মাজত দুপৰীয়া এসাজ খোৱা খাদ্য আৰু গৰম কাপোৰ বিতৰণ কৰা হয় লিডুৰ ঐক্যতান সাংস্কৃতিক গোষ্ঠীৰ উদ্যোগত গণৰাজ্য দিৱস উপলক্ষে গ্ৰহণ কৰা এই বিশেষ কাৰ্যসূচীয়ে ৰাইজৰ মাজত প্ৰশংসা বুটলিবলৈ সক্ষম হৈছে অঞ্চলবাসীয়ে ঐক্যতান সাংস্কৃতিক গোষ্ঠী লিডুৰ এই মহানুভৱতাক ভূয়সী প্ৰশংসা কৰে মাৰ্গাৰেটৰ পৰা বিকাশ বৰুৱা ৰিপৰ্ট বাৰ্তায়নি আমগুৰিৰ বীৰ পাংৰাও ক্ষেত্ৰত টাই আহোম যুৱ পৰিষদৰ সংবাদমেল ৰাজ্যসভাৰ সাংসদ পবিত্ৰ গগৈ মাৰ্ঘেৰিটালৈ 2023 বৰ্ষৰ বীৰ পাংৰাও বঁটা ঘোষণা মেডাম মেফি অনুষ্ঠানত অংশগ্ৰহণ কৰিব কেবিনেট মন্ত্ৰী পৰিমল শুক্লবৈদ্যই টাইপাৰ কেন্দ্ৰীয় সমিতিৰ সভাপতি মানসাও বিজয় ৰাজকোঁৱৰে সংবাদমেলত এই কথা ঘোষণা কৰে টাই আহোম যুৱ পৰিষদ আৰু অসম কুমকুন খাও কুৰা লুং অসমৰ সহযোগত বীৰ পাংৰাও ক্ষেত্ৰ উন্নয়ন সমিতিৰ সহযোগত কেন্দ্ৰীয়ভাৱে মেডাম মেফি অনুষ্ঠানৰ আয়োজন কৰা হৈছে আমগুৰিৰ সমীপৰ লালিম চাপৰি বীৰ পাংৰাও ক্ষেত্ৰত অহা 27 জানুৱাৰীৰ পৰা 31 জানুৱাৰীলৈ 5 দিনীয়া কাৰ্যসূচীৰে কেন্দ্ৰীয়ভাৱে মেডাম মেফি অনুষ্ঠানৰ আয়োজন কৰিছে ব্যুৰো ৰিপৰ্ট বাৰ্তায়নী টাই আহোম যুৱ পৰিষদ অসম কেন্দ্ৰীয় সমিতি লগতে ফুৰালু সংঘ আৰু লগতে আমাৰ বীৰ পাংৰাও যিখন ক্ষেত্ৰ উন্নয়ন সমিতি এই সমিতিৰ উদ্যোগত 5 দিনীয়াকৈ আমগুৰিৰ বীৰ পাংৰাও ক্ষেত্ৰত কেন্দ্ৰীয় মেডাম মেফি আৰু বীৰ পাংৰাও বঁটা প্ৰদান অনুষ্ঠান কৰিবলৈ আয়োজন কৰিবলৈ আমি সিদ্ধান্ত গ্ৰহণ কৰিছোঁ আৰু 27 তাৰিখৰ পৰা 31 তাৰিখলৈ প্ৰায় 5 দিনীয়া কাৰ্যসূচী চলি থাকিব সামৰণি অনুষ্ঠান মেডাম মেফি যিটো কাৰ্যসূচী আৰু আমি বিশেষকৈ 29 তাৰিখ যিটো জানুৱাৰী 29 তাৰিখৰ জানুৱাৰী আমাৰ বঁটা প্ৰদান অনুষ্ঠানটো আছে আৰু এই বঁটা প্ৰদান অনুষ্ঠানটোৱে আমাৰ মাননীয় সাংসদ ৰাজ্যসভাৰ যি মানসাও পবিত্ৰ গগৈ আচলতে মাৰ্ঘেৰিটা আৰু লগতে তেওঁ বিশিষ্ট সাংস্কৃতিক কৰ্মী সকলোৱে পৰিচিত আৰু লগতে তেওঁ মুখ্যমন্ত্ৰীৰ বিশেষ সচিবৰ দায়িত্বত আছে আৰু তেখেতক আমি বীৰ পাংৰাও এইবাৰ 2023 বৰ্ষৰ বাবে বঁটা প্ৰদান কাৰ্যসূচীত তেওঁক আমি এবাৰ আমন্ত্ৰণ জনাইছোঁ বঁটা গ্ৰহণ কৰিবৰ কাৰণে নলবাৰী কুমাৰ ভাস্কৰ বৰ্মা ক্ষেত্ৰত উদুলি মুদুলি পৰিৱেশ সদ অসম কলিতা আলপাইন জনগোষ্ঠীৰ দ্বিবাৰ্ষিক অধিৱেশনৰ প্ৰস্তুতি 27 জানুৱাৰীৰ পৰা নলবাৰীৰ ধমধমাৰ মহিনাত হ'ব অধিৱেশন 3দিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হ'ব এই অধিৱেশন অধিৱেশনত গ্ৰন্থমেলা বাণিজ্য মেলাৰ লগতে সাংস্কৃতিক সন্ধিয়াৰো আয়োজন কৰা হৈছে অধিৱেশনৰ অন্তিম দিনা উপস্থিত থাকিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ব্যুৰো ৰিপৰ্ট বাৰ্তায়নী ঢেকিয়াজুলিত নিশা সংঘটিত হৈছে ভয়ংকৰ গুলীচালনাৰ ঘটনা ঢেকিয়াজুলি আৰক্ষী থানাৰ অন্তৰ্গত মিঠাআম বঙালীত 15 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত নিশা সংঘটিত হৈছে গুলীচালনা উল্লেখযোগ্য যে নিবাছ কৰ্মকাৰ নামৰ ব্যৱসায়ীজনে ঢেকিয়াজুলিৰ গধাজুলিস্থিত দোকানৰ পৰা মিঠাআম বঙালী গাঁৱৰ নিজ গৃহলৈ মটৰচাইকেলেৰে গৈ থকা অৱস্থাত অস্ত্ৰধাৰী দুৰ্বৃত্তৰ দলে গুলীচালনা কৰে স্থানীয় লোকে জনোৱা মতে স্কুটিলৈ অহা 3জনীয়া দুৰ্বৃত্তৰ দলে নিবাছ কৰ্মকাৰ নামৰ ব্যৱসায়ীজনৰ ওপৰত গুলীচালনা কৰে যাৰ ফলত হাতত গুলী লাগে ব্যৱসায়ীজনৰ গুলীপৃথ লোকজনক বৰ্তমান তেজপুৰ মেডিকেল কলেজ হাস্পাতালত চিকিৎসা কৰাই থকা হৈছে গুলীপৃথ লোকজন বৰ্তমান তেজপুৰ মেডিকেল কলেজ হাস্পাতালত চিকিৎসাধীন অৱস্থাত আছে ব্যুৰো ৰিপৰ্ট বাৰ্তায়নী লাচিত বৰফুকনে হেংদাং লৈছিল নে মেচিনা কনফিউজ দিল্লীত লাচিত বৰফুকনৰ নামত দেখুৱালে কাক কনফিউজ তামোলৰ পিকেৰে ৰঙিয়াল উঠৰ আইতাক কনফিউজ নমস্কাৰ মই ঋতুস্মিতা গণৰাজ্য দিৱসৰ পেৰেডত দেশৰ ৰাজধানীত প্ৰদৰ্শিত অসমৰ প্ৰতীকপটত এইবাৰ দেখুৱাবলৈ লোৱা হৈছিল লাচিত বৰফুকনক এনেৰেও এইবাৰ বীৰ সেনানায়কগৰাকীৰ জন্মৰ 400 বছৰ হৈছে
নতুন দিল্লীত সরকারিভাবে ধুমধামেরে পতা হয়েছিল লাসিটর 400 বছরিয়া জয়ন্তী। আর সেইবাবেই স্বাভাবিক আছিল যে গণরাজ্য দিবসর অসমৰ প্রতীক পতত থাকিব লাসিত বৰফুকন। কিন্তু প্রতীক পতত থকা লাসিতক লৈ এতিয়া সোশ্যাল মিডিয়া তল উপর, সকলোরে চকু কপালত উঠিছে। লাসিত বৰফুকনৰ নামত দেখুৱা হল কাক? এইবার দেখাই লব খুঁজিছো প্যারেডত লাসিতর নামত প্রদর্শিত রূপটো। ভালদরে চাই লোক, স্বাভাবিকতেই প্রতিক্রিয়ার ঢল নামিছে। এয়া সাংবাদিক বিদ্যুৎ কুমার ভূঁয়ার মন্তব্য। তেখেতে লিখিছে, ঐতিহাসিক চরিত্রর প্রতিমূর্তিত অকল অতীত মূর্ত হওয়াই নহয়, চরিত্রর ভাবমূর্তি উজ্জ্বল রূপত সমকালীন প্রজন্মর মাজত প্রেরণার প্রতীক রূপে তুলি ধরাটোই শিল্পীর কর্তব্য হওয়া উচিত বলে ভাবো। অন্যথা সেয়া আমি পাঠশালাত পড়ি থকা সময়ত অঁকা আম কঁঠাল আনারসর পর্যায়তে রই যায়। দীপালী দেবী চৌধুরীর মন্তব্য, মহাবীর লাসিত এনেকুয়া চেহেরারে আছিল বলে মনত সুমুয়াই দিব লাগিব। এটা বিসদৃশ চেহেরারে সেইজনা বিজয় বীর লাসিতক কার কল্পনার এইটু রূপ দিলে জনা হলে ভাল আছিল। ত্রিদীপ পাঠকর প্রশ্ন, মহাবীর লাসিত নে মহিষাসুর, ইমান বিকৃতি? লোচন শ্যাম গুহার আক্ষেপ ভরা মন্তব্য, দিল্লীত এতিয়া কোনে শাসন করে আছে, মোগলে নে হিন্দুত্ববাদী সকলে? দিল্লীয়ে চূড়ান্ত বিকৃতি করেছে মহাবীর লাসিতর প্রতিমূর্তি, কোনো মঙ্গোলীয় লোকর চেহেরা কেতিয়াও এনেকুয়া হবই নোৱাৰে। ধিক্কার জনাইছো দিল্লীর দালালবুরক। সাংবাদিক সাংস্কৃতিক কর্মী অমরদীপ গগৈর পোস্ট, এইজন বোলে লাসিত, কি যে হয়ে আছে, বাজেট কম আছিল নে সদিচ্ছা নাই? দেবব্রত গগৈ স্পষ্ট অভিমত, লাসিত নহয়, হাতত মেসিদাখন লৈ কারোবাক খেদা মারি যাওয়া তামুলতি হুলা বুড়ি আইজনী যেন লাগিছে। হুলা নহয় হুলা, দাঁত নাইকিয়া, সঁচাকৈয়ে দাঁত বলিবলৈ একোৱেই নাই এই প্রতিমূর্তি। সেইবাবেই সমদৃতা গোস্বামীয়ে লিখিছে, নলিয়া কটারি হৈ হনু উলুয়া তেতেরা মেতেরা হুলা মুখর বুড়ি এজনীর দরে আছিল লাসিত, দেখি আজি নয়ন সার্থক হল আমার। মুঠতে সোশ্যাল মিডিয়া তল উপর, কোনোবাই হেংদাংখনক লৈ এই বুলিও কৈছে, এনেকুৱা দালৈ আমাৰ ৰাজুৱে ষ্টেচন চাৰিআলি বজাৰত ব্ৰয়লাৰ কাটে। কোনোৱে উনুকিয়াই দিছে, আহোমৰ চেহেৰা এনেকুৱা হবই নোৱাৰে। কোনেও মানি লব নোখোজে লাসিতৰ এই ৰূপ। লাসিতক স্বচক্ষে দেখা মানুহ এতিয়া কোনো নাই সঁচা, কিন্তু সকলোৰে মনত লাসিতৰ আঁকি লোৱা ছবি এখন আছে, সেই ছবিৰ সৈতে এয়া নিমিলে। এতিয়া শুনক আচল কথা, এই প্রতীকপদ করার বাবে হেনু ঠিকা দিয়া হয়েছিল নাগপুরের এখন ফার্মক। নাগপুরের ফার্মখনক ঠিকা দিয়া হয়েছিল, দুমাহত এই প্রতীকপদ নির্মাণ করেছিল সেই ফার্মখনে, আছিল অসমৰ পর্যবেক্ষক। আর তারে পরিণতি এয়া লাসিতর এই রূপ। ইমান বছরে অসমীয়া মানুহে মনত ধারণা করে অহা ছবিখন জন্মৰ 400 বছরিয়া জয়ন্তীর সময়তেই সেই হল দিল্লীত। এরা দিল্লীর পাঠশাহে পরাজয় স্বীকার করেছিল লাসিতর হাতত, করবার তারেই প্রতিশোধর এয়া পরিণাম নেকি? অসমে কিন্তু সেই প্রশ্নর উত্তর বিচারিবই।